নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ ভাল লগা শিতান আপোনালোকৰ প্ৰশ্ন মোৰ উত্তৰ সেই সম্পৰ্কত আজি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আপোনালোকৰ ফালৰ পৰা যথেষ্ট সংখ্যক কমেণ্ট ইতিমধ্যে আহিছে আৰু সকলো কমেণ্টকে সামৰিব নোৱাৰিবও পাৰোঁ, সেইকাৰণে আপোনালোকে বেয়া নাপাব। কেইটামান চিলেক্টেড কমেণ্ট আজি আপোনালোকৰ বাবে মই আলোচনা কৰিবলৈ লৈছোঁ। এই প্ৰথম কমেণ্টটো চাওক, শিখাৰাণী দাসে দিছিল, আপোনাৰ ভিডিঅ' চাই মই ব্লকৰ লগত যোগাযোগ কৰিলোঁ, মই কামটো পাইছোঁ, ছাৰ্ভে কৰিব আগবাঢ়িছোঁ। আৰু এটা কথা জনাবচোন, এই কামটো কিমান দিনৰ কাৰণে হ'ব সেইটো। এতিয়া চাওক, শিখাৰাণী দাসে বিশেষকৈ জলসখী সম্পৰ্কত যিটো মই ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ, সেই ভিডিঅ'টো চাই তেখেতে ব্লকৰ লগত যোগাযোগ কৰিছিল আৰু সেইবাবে তেখেতলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিহেতু মই প্ৰতিটো ভিডিঅ' প্ৰস্তুত কৰাৰ পাছত আপোনালোকক কওঁ কেনেকৈ আপোনালোকে মই কোৱা কামটো কৰিব পাৰিব। সেই সম্পৰ্কত আপোনালোকে যদি কিবা জানিব খোজে ব্লকত যোগাযোগ কৰাৰ কথা কওঁ, তেখেতে সেইমতে ব্লকত যোগাযোগ কৰি জলসখীৰ কামটো কৰিবলৈ পাইছে। গতিকে তেখেতক ধন্যবাদ জ্ঞাপন কৰিলোঁ। আৰু কামটো কিমান দিনৰ সেইটো পিছত আপুনি চিন্তা কৰিব, যিহেতু NRLMৰ আণ্ডাৰত কিছুমান প্ৰজেক্ট নিৰ্দিষ্ট সময়ৰ বাবে থাকে, কিন্তু কামখিনি শেষ নোহোৱালৈকে প্ৰজেক্টবোৰৰ যিটো ম্যাদ থাকে, মানে ডেট থাকে, দিনবোৰ বঢ়াই নি থাকে। কথাটোত আপুনি নিশ্চিত হৈ থাকিব যে জল জীৱন আঁচনিখন যিহেতু চলি থাকিব, যিমান দিন জল জীৱন আঁচনি চলি থাকে সিমান দিনেই কি হৈছে এই জলসখীসকলে কাম কৰি থাকিব লাগিব। নেক্সট আহিলে গীতাশ্ৰী দুৱৰাই দিছিলে, আপোনাৰ ভিডিঅ'বোৰ সদায় চাওঁ আৰু ভাল লাগে মোৰ, বহুত কথাই জানিছোঁ ভিডিঅ'বোৰ চাই। গীতাশ্ৰী দুৱৰালৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকৰ এনেধৰণৰ কমেণ্টে নিশ্চয় আমাক আনন্দিত কৰিব। খালেদা বেগমে এটা কমেণ্ট দিছিলে, এই কমেণ্টটো আচলতে মই আলোচনালৈ এইবাবেই আনিছোঁ, যিহেতু কমেণ্টটোৱে যথেষ্ট কথা ভবাই তোলে। এই কমেণ্টটো চাওক, বাইদেউ আত্মনিৰ্ভৰশীল নহয়, আমি জীৱিকা সখীক খৰচ দি দি আত্মহত্যাৰ সময় আহি পালেহি। আচলতে তেখেতৰ মতামতটো স্পষ্ট নহয়, তেখেতে কি ক'ব খুজিছে। তথাপিতো কেতিয়াবা বহুতো SHG সদস্যাই এটা কথা কোৱা দেখা যায় যে জীৱিকা সখীসকলৰ ওপৰত তেখেতসকলে অসন্তুষ্টি ব্যক্ত কৰে। হয়তো খালেদা বেগমেও সেই কথাটোকে ক'ব খুজিছে নেকি, নাজানো। কিন্তু আপোনালোকে জীৱিকা সখীসকলৰ লগত সহৃদয়তাৰে কথা পাতিব আৰু তেখেতসকলে যিহেতু আপোনালোকক যথেষ্টখিনি সহায় কৰিব পাৰে, গতিকে জীৱিকা সখীসকলো আপোনালোকৰ মাজৰেই, গতিকে আপোনালোকে মিলিজুলি কাম কৰিলে নিশ্চয় আগবাঢ়ি যোৱাত সহায় হ'ব। উমাশ্ৰী ফুকনে দিছিলে, আপুনি কোৱাৰ দৰে সঁচাকৈ আমি খবৰ নাপাওঁ, কেতিয়াবা জীৱিকা সখীয়ে নিৰ্বাচন কৰে, মনত বহুত দুখ লাগে, আমিও সঁচাকৈ কিবা এটা পোৱা হ'লে। এইটো এটা যিহেতু বহুতে এনেধৰণৰ কমেণ্ট কৰে যে জীৱিকা সখীসকলে তেখেতসকলক খবৰ নিদিয়ে। আচলতে বহুতো SHGৰ ওপৰত জীৱিকা সখীসকল থাকে, কেতিয়াবা বহুত দায়িত্ব জীৱিকা সখীসকলে পালন কৰিবলগীয়া হয়। যিসকল আচলতে জীৱিকা সখীসকলৰ লগত সম্পৰ্কিত হৈ থাকে বা তেখেতৰ লগত যোগাযোগত থাকে, তেনেকুৱা ধৰণৰ SHG সদস্যসকলকে আচলতে জীৱিকা সখীসকলে যিকোনো ক্ষেত্ৰত খবৰ দিয়ে। SRLMৰ পৰা নতুন নিযুক্তি থাকিলেও তেনেধৰণৰ সদস্যসকলকে মাতি নিয়ে। গতিকে এই ক্ষেত্ৰত আপোনালোকে অসন্তোষ নকৰি সাধাৰণতে জীৱিকা সখীসকলৰ লগত অলপ টাচত থাকিব, যাতে তেখেতসকলে কিবা এটা ব্লকৰ ফালৰ পৰা নতুন খবৰ থাকিলে আপোনালোককো জনায়, যিহেতু জীৱিকা সখীসকলে আপোনালোকৰ বাবেই কাম কৰি থাকে। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে SRLMৰ আণ্ডাৰত বহুতো পোষ্ট খালী হৈছে। এই পোষ্টসমূহৰ বাবে আপুনি কেনেকৈ প্ৰস্তুতি চলাব, সেই ক্ষেত্ৰত মই কেইবাটাও ভিডিঅ' ইতিমধ্যে প্ৰস্তুত কৰিছোঁ। তাতে অলকেশ ডেকাই কমেণ্ট কৰিছিল যে থেংক ইউ মেম, এনেধৰণৰ কমেণ্টে নিশ্চয় আনন্দিত কৰে। জয়া কলিতাই এটা কমেণ্ট দিছিল, আমাৰ GPত PG গঠন হৈছে, মই CRPEP ট্ৰেইনিং কৰি আহিছোঁ, কিন্তু কাম দিয়া নাই। আচলতে বহুতো GPত ইতিমধ্যে PG মানে প্ৰডিউচাৰ গোট গঠন হৈছে আৰু CRPEP বিলাককো ট্ৰেইনিং দি থকা হৈছে, গতিকে এই ক্ষেত্ৰত কাম নিশ্চয় আপুনি পাব, মাত্ৰ অপেক্ষা কৰক। দীপামণি পেগুৱে লিখিছিল, থেংক ইউ মেম, JJMৰ বিষয়ে জনাই দিয়াৰ বাবে বহুত ভাল লাগিল, ধন্যবাদ দীপামণি পেগু। জয়ন্ত নিৰ্মলীয়াই লিখিছিল যে বহুত নজনা কথা জানিব পাৰিছোঁ, ধন্যবাদ বাইদেউ, আপোনালৈও ধন্যবাদ থাকিল। তৰাজ ৱৰ্ল্ডে দিছিল, আপুনি সুন্দৰকৈ বুজাই দিছে, ধন্যবাদ। আসমা খাতুনে দিছিল, পশু সখী এক্সামত অপশ্যনেল হয় নেকি, লিখিত এক্সাম হয় জনাবচোন বাইদেউ। আচলতে পশু সখী এক্সামটো লিখিত এক্সাম হয়। পশু সখীৰ এক্সাম সম্পৰ্কত আপুনি যদি প্ৰস্তুতি চলাব খুজিছে, তেতিয়াহ'লে মোৰ চেনেলৰ প্লে'লিষ্টত আপুনি সেই সম্পৰ্কত সকলো তথ্য পাব, গতিকে আপুনি তাত চাব।
মৃদুল সোণোৱালে এটা কমেণ্ট দিছিল। এইটো বিশেষকৈ উদ্যোগ সখীসকলক লৈ দিছিল। ইতিমধ্যে তেখেতে দিছে যে মই দুটা গঠন কৰিলোঁ। তেখেতে নিশ্চয় PG গোট গঠন কৰাৰ কথা কৈছে। উদ্যোগ সখীসকলৰ পৰীক্ষা পাতিব বুলি গম পাইছোঁ, পশু সখী আৰু কৃষি সখীসকলৰ মাজত। তাৰ পাছত আমি পৰীক্ষাত পাছ কৰিলে আমাক নিয়োগ কৰিব। নিশ্চয় যেতিয়া PG গোটবোৰ গঠন সম্পূৰ্ণ হ'ব, তাৰ পাছতে উদ্যোগ সখীসকলৰ নিযুক্তি হ'ব। গতিকে আপুনি এই পৰীক্ষাৰ বাবে প্ৰস্তুতি অব্যাহত ৰাখিব। মীনাক্ষী গগৈয়ে এটা কমেণ্ট দিছিল যে মই ব্লক কোঅৰ্ডিনেটৰ এপ্লাই কৰিছোঁ। এই পৰীক্ষা কেতিয়া, ক'ত আৰু কেনেকৈ হয় জনাবচোন। চিলেকশ্যন কি বেচিছত হয় জনাব। ব্লক কোঅৰ্ডিনেটৰৰ বাবে আপুনি এপ্লাই কৰিছে বুলি জানি সুখী হ'লোঁ। আপোনালৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। পৰীক্ষা কেতিয়া হ'ব বা ক'ত কেনেকৈ হ'ব সেইখিনি আপোনালোকে পৰীক্ষাৰ সময়ত নিশ্চয় গম পাব। যিহেতু আপুনি অনলাইন কৰাৰ পাছত আপোনালৈ মেছেজ আহিবই। আৰু চিলেকশ্যন বেচিছ বিশেষকৈ প্ৰথমে ৰিটন টেষ্ট হ'ব, তাৰপিছত অৰেল হ'ব। গতিকে ৰিটন টেষ্টত আপুনি যদি পাছ কৰে, কোৱালিফাই হয়, তেতিয়াহ'লে আপোনাক ভাইভালৈ মাতিব আৰু তেনেকৈয়ে চিলেকশ্যন হয় ইয়াত। আৰু আপুনি যদি এই পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাইছে, তেতিয়াহ'লে মোৰ প্লে'লিষ্টৰ SSG সম্পৰ্কত সকলো তথ্যই আপুনি চাই যাব। যিহেতু ASRLMৰ আণ্ডাৰত যিবিলাক ইণ্টাৰভিউ হ'ব, সকলো ইণ্টাৰভিউতে ASRLMৰ আণ্ডাৰত থকা সকলো বিষয়ৰ কুৱেশ্যন আহিব আৰু সকলো বিষয়বস্তুৱে ইতিমধ্যে মই আলোচনা কৰিছোঁ। ধন্যবাদ। নেক্সট এটা কমেণ্ট আছিল সাগৰিকা ৰংহান পি। তেখেতে দিছিল যে আপোনাৰ ভিডিঅ'বোৰ চাই বহুতো নজনা কথা জানিব পাৰি বহুত ভাল লাগিছে। বুক কিপাৰ এক্সামৰ কাৰণে কেনেধৰণৰ প্ৰস্তুতি চলাব লাগিব অলপ ক'ব নেকি? এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন। যিহেতু বুক কিপিং SSGৰ যথেষ্ট গুৰুত্বপূৰ্ণ এটা বিষয় হয়। যিগৰাকীয়ে বুক কিপিঙৰ কাম কৰে তেখেতৰ আচলতে যথেষ্টখিনি অভিজ্ঞতাৰ প্ৰয়োজন বা সময়ৰো প্ৰয়োজন হয়। এতিয়া আপুনি যদি বুক কিপাৰ হিচাপে এক্সাম দিবলগীয়া হৈছে, তেতিয়াহ'লে আপুনি বুক কিপিং কেনেকৈ কৰে, বুক কিপাৰজনে কি SSG গোটৰ কি বুক কিপিং কৰিবলগীয়া হয়, বিশেষকৈ কেছবুকখন কেনেকৈ লিখে, সেই সম্পৰ্কত আপুনি সম্পূৰ্ণ জ্ঞান আহৰণ কৰি ল'ব। যিহেতু আপোনাৰ এক্সামত আপোনাক এখন কেছবুক লিখিবলৈও দিব পাৰে। আৰু সেই সম্পৰ্কত জানিবৰ বাবে আপুনি মোৰ প্লে'লিষ্টত গৈ বুক কিপিঙৰ ওপৰত মই কেইবাটাও ভিডিঅ' বনাইছোঁ, সেই ভিডিঅ'খিনি চাই ল'ব। কমেণ্টৰ বাবে ধন্যবাদ। ৰাবিয়া খাতুনে দিছিল যে ব্লক কোঅৰ্ডিনেটৰৰ বাবে কি বুক কিনিব লাগিব। আচলতে ব্লক কোঅৰ্ডিনেটৰৰ পোষ্টৰ বাবে নিৰ্দিষ্টকৈ কিতাপ এখন কিনিলেই যে তাত সকলো পাব এনে নহয়। যিহেতু GK আপোনাৰ থাকিবই, লগতে জেনেৰেল ইংলিছ থাকিবই, মেথছ থাকিবই, ৰিজনিং থাকিবই, তাৰ লগত ASRLMৰ যিবিলাক ডমেইন কুৱেশ্যন সেইখিনিতো থাকিব। গতিকে আপুনি ডমেইন কুৱেশ্যনখিনিৰ বাবে ASRLMৰ ওপৰত যদি কিবা কিতাপ মাৰ্কেটত আছে তেনে কিনিব পাৰে। কিন্তু ASRLMৰ ডমেইন কুৱেশ্যনখিনি আপুনি জানিবৰ বাবে মোৰ চেনেলৰ প্লে'লিষ্টৰ SSGত আপুনি চালেই সকলো বিষয়বস্তুৱেই পাব। নেক্সট কমেণ্টটো আছিল বৰ্ণালী গোস্বামী। এখেতে এটা যথেষ্ট ভাল লগা কমেণ্ট দিছিল। আপোনাৰ যোগেদি বহুত কথা শিকিছোঁ। যিহেতু মই SSG মেম্বাৰ। ৰোহিণী SSGৰ পৰা তেখেতে দিছিল যোৰহাটৰ গৰখীয়া দলৰ কমলাবাৰী গাঁৱৰ ঘৰ তেখেতৰ। আপোনালৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিহেতু আপুনি বহুত কথা জানিব পাৰিছোঁ বুলি কোৱাৰ বাবে নিশ্চয় ভাল লাগিছে। আৰু এনেদৰে আপোনালোকৰ সঁহাৰি ভৱিষ্যতেও আশা কৰিম। সুষমা খাতুনে দিছিল এটা কমেণ্ট যে পশু সখীৰ মৌখিক সাক্ষাৎকাৰৰ বিষয়ে ভিডিঅ' দিয়ক। 12 তাৰিখে আছে। আপুনি মোৰ চেনেলৰ SSGৰ প্লে'লিষ্টত পশু সখীৰ ওপৰত চাব পাৰে। পশু সখীৰ ওপৰত মই কেইবাটাও ভিডিঅ' প্ৰস্তুত কৰিছোঁ। গতিকে আপুনি পশু সখীৰ বিষয়ে জানিব খুজিলে মোৰ চেনেলৰ SSG প্লে'লিষ্টত চালে আপুনি সকলো পাব। এইখিনিতে আপোনালোক সকলোৰে বাবে এটা কথা জনাই থওঁ যে ASRLMৰ আণ্ডাৰত আপুনি যি চাকৰি কৰিবলৈ নাযাওক কিয়, ASRLMৰ ওপৰত আপোনাক বিভিন্ন ধৰণৰ প্ৰশ্ন কৰিব পাৰে। গতিকে আপুনি সাক্ষাৎকাৰলৈ যোৱাৰ আগত মোৰ চেনেলৰ প্লে'লিষ্টৰ SSGৰ সকলো ভিডিঅ' চাই যাওক। নিশ্চয় আপুনি সহজেই সাক্ষাৎকাৰত সফল হ'ব পাৰিব। কৰবী গগৈয়ে দিছিলে ধন্যবাদ বাইদেউ ইমান ধুনীয়াকৈ বুজাই কোৱাৰ বাবে। আপোনালৈও ধন্যবাদ থাকিল এনেদৰে উৎসাহজনক কমেণ্ট কৰাৰ বাবে। ৰাজ আহমেদে এটা কমেণ্ট দিছিল, যিটো কমেণ্ট আচলতে অলপ অস্পষ্ট হ'লেও তেখেতৰ কমেণ্টটোৰ পৰা এটা কথা গম পাইছোঁ যে SSGৰ প্ৰেছিডেণ্ট আৰু ছেক্ৰেটৰীয়ে টকাৰ কিবা খেলিমেলি কৰিছে। গতিকে তেখেতসকলক কেনেকৈ গোটৰ পৰা উলিয়াব পাৰি সেই সম্পৰ্কত তেখেতে জানিব বিচাৰিছিল। SSG গোটৰ প্ৰেছিডেণ্ট আৰু ছেক্ৰেটৰীয়ে যদি টকাৰ কিবা খেলিমেলি কৰিছে, তেতিয়াহ'লে সদস্যসকলে লগ খাই এখন মিটিং পাতক
আৰু মিটিং পাতি তেখেতসকলৰ পৰা স্পষ্টীকৰণ বিচাৰক। যদি প্ৰেছিডেণ্ট আৰু ছেক্ৰেটৰীয়ে স্পষ্টীকৰণ নিদিয়ে বা মিটিঙত উপস্থিত নাথাকে, তেতিয়াহ'লে তেখেতসকলে ভিঅ'ৰ বা জীৱিকা সখী বা ব্লকৰ BPMৰ লগত কথা পাতক। যিহেতু BCG এটা গণতান্ত্ৰিক সংগঠন হয়, ইয়াত সকলোৰে সমানেই সকলোৰে সমানে গুৰুত্ব থাকে। যিহেতু অংশীদাৰিত্ব সকলোৰে একেই হয়, প্ৰেছিডেণ্ট আৰু ছেক্ৰেটৰী কোনোবা হ'ব পাৰে, কিন্তু সদস্যসকলৰো গুৰুত্ব কম নহয়। যিহেতু সকলোৱে ইয়াত নিজৰ ইনকামৰ পইচা জমা ৰাখে আৰু সেইমতে কাম চলায়। গতিকে আপোনালোকে প্ৰথমতে মিটিংখন অনুষ্ঠিত কৰক, জীৱিকা সখীৰ লগত পৰামৰ্শ কৰক, ভিঅ'ৰ লগত পৰামৰ্শ কৰক বা BPMৰ লগত পৰামৰ্শ কৰক। আজি ভিডিঅ'টোত আমি এইখিনি কমেণ্ট আলোচনা কৰিছোঁ। যদি আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।